এইটো আপোনাৰ কলিয়াবৰ চাহ বাগিচাৰ 3 নম্বৰৰ বাগানত ওলাইছিলে। এতিয়া বৰ্তমান বাঘটো আমাৰ আৰএফৰ ফালে সোমাই গৈছে, কামাখ্যা আৰএফৰ ফালে। দুটা দেখা পোৱা গৈছে, এতিয়া ঢেকীয়াপতীয়া। হয় হয়, আমি ডিউটি কৰি আছোঁ। সেইটো আমি উৰ্ধতম কৰ্তৃপক্ষক জনোৱা হৈছে, এতিয়া তেওঁলোকে যিটো কি কৰে সেইটো তেওঁলোকে কৰিব আৰু। মানে তাৰ গতিবিধিখিনি চাই আছোঁ। কালিতো আমি যিটো যিকণ জেগাত পাইছিলোঁ সি আজি সেইকণ জেগাত নাই, আজি আকৌ পুনৰ বেলেগ জেগাত ওলাইছে। আৰু বিশেষকৈ আমাৰ ৰিজাৰ্ভ ফৰেষ্টখন একেবাৰে ওচৰত আছে, সেই বাগানলৈ ওলাই যদিও মানুহজনো দেখি ঘপককৈ মানে ৰিজাৰ্ভত সোমাই যায়। গতিকে কিমানখিনি পৰা যায় আৰু? আপোনাৰ ছাগলী কৰিছে 4টা আৰু গাহৰি 1টা, আজি কৰা নাই বৰ্তমানলৈকে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।